Siso Conorpora Kelly Takute Puri Joa Swali Joni Jarnam Odriasil Tai Bikeku Duhnapale Kintu Tai Kuboi Kale Aru Kandi Botorile Market Aik Kulatloi Parkorpora Gusigul Ronor Make Parkote খালি চকী এখনত ৰণক লৈ বহি থাকে ৰণে আকৌ ললাৰ কথা উলিয়ালে সি তেতিয়াও মৃত্যু ওচৰৰ পৰা দেখা নাই ললাক যে আৰু কেতিয়াও দেখা নাপাব সেই কথাত সি বেছি দুখ পাইছে মাকে সি ভাল লগা কথা কিছুমান উলিয়াই তাৰ মনটো ললাৰ পৰা আঁতৰাবলৈ চেষ্টা কৰি থাকিল এনেতে ফোন এটা আহিল মাকে ফোনটো ধৰি ক'লে ধন্যবাদ তোমাকো আন্তৰ্জাতিক নাৰী দিৱসৰ অশেষ শুভকামনা জনালোঁ মাকৰ ফোনত কথা পতা শেষ হোৱাৰ পিছত ৰণে ক'লে মা তোমালৈ এটা ছাৰপ্ৰাইজ আছে তুমি সেইফালে মুখ ঘূৰাই বহি থাকা আৰু মূলফালে একেবাৰে নাচাবা মাকে মুখখন ঘূৰাই ক'লে তুমি কিন্তু মোৰ পৰা বেছি দূৰলৈ যাব নোৱাৰা সি নাযাওঁ বুলি কৈ দূৰ মাৰিলে সি কাষৰে ফুল এজোপাৰ পৰা এপাহ ফুল ছিঙি আনি মাকৰ ওচৰত আহি থিয় হ'ল এতিয়া তুমি মুখখন ঘূৰোৱা সি ক'লে ৰণে হাতৰ ফুলপাহ মাকলৈ আগবঢ়াই দি ক'লে হেপী ৱিমেনছ ডে মা মাকৰ মনটো আনন্দেৰে ভৰি পৰিল তেওঁ ভবাই নাছিল ৰণে এনেধৰণৰ ছাৰপ্ৰাইজ টাইপ দিব বুলি ৰণে লগতে এই কথাও ক'লে যে আজি স্কুলত শিক্ষয়িত্ৰী বাইদেৱে মাক এপাহ ফুল দি এইদৰে ক'বলৈ শিকাই পঠিয়াইছে সি কথাটো পাহৰি গৈছিল আৰু মাকৰ ফোনটো অহাত তাৰ মনত পৰি গ'ল সম অধিকাৰ বিশেষ অধিকাৰ নহয় আটাইকে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ শুভেচ্ছা জনালোঁ ধন্যবাদ